দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিংৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে পাকিস্তান। পাকিস্তানে কৈছে পাকিস্তানৰ অখণ্ডতাৰ ওপৰত ভাবুকি সৃষ্টি কৰিব পৰা প্ৰতিটো শক্তিকে বাধা দিয়াৰ শক্তি আছে পাকিস্তানৰ। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে পাকিস্তানৰ বিদেশ মন্ত্ৰণালয়ৰ পৰা জাৰি কৰা এই বিবৃতিত স্বীকাৰ কৰি লোৱা হৈছে ভাৰতবৰ্ষৰ এই পদক্ষেপ। এই বিবৃতিত উল্লেখ কৰা হৈছে 25 জানুৱাৰী তাৰিখৰ বিষয়ে। পাকিস্তানে কৈছে 25 জানুৱাৰী তাৰিখে পাকিস্তানে ভাৰতবৰ্ষক প্ৰদান কৰিছিল কিছু দলিল, কিছু দস্তাবেজ, আৰু সেই দস্তাবেজতে উল্লেখ আছে কেতিয়া কেনেকৈ যোৱা 5টা বছৰত ভাৰতবৰ্ষই পাকিস্তানৰ অখণ্ডতা ভংগ কৰিছে। অৰ্থাৎ যোৱা 5টা বছৰত কেতিয়া কেনেকৈ ভাৰতবৰ্ষই প্ৰত্যক্ষ বা পৰোক্ষভাৱে পাকিস্তানত প্ৰৱেশ কৰি ভাৰতবৰ্ষই চোৰাংচোৱা সংস্থাৰ প্ৰতিনিধিয়ে পাকিস্তানত প্ৰৱেশ কৰি পাকিস্তানৰ নাগৰিকক নিধন কৰিছে। কিন্তু ইয়াৰ সমান্তৰালকৈ পাকিস্তানে ক'ব বিচাৰিছে ভাৰতবৰ্ষৰ এনে পদক্ষেপক তেওঁলোকে গ্ৰহণ নকৰে বা ভাৰতবৰ্ষৰ তেনে পদক্ষেপক তেওঁলোকে কেতিয়াও সহ্য নকৰে। অনাগত সময়ত বিশ্ব মঞ্চত ভাৰতবৰ্ষৰ বিৰুদ্ধে পাকিস্তানে অভিযোগ উত্থাপন কৰিব। পাকিস্তানৰ বিদেশ মন্ত্ৰণালয়ৰ পৰা এই বিবৃতিত পাকিস্তানে 2019 চনৰ বালাকোট আক্ৰমণৰ কথা স্পষ্ট কৰিছে। 2019 চনৰ 25 ফেব্ৰুৱাৰীত ভাৰতীয় বায়ুসেনাই পাকিস্তানৰ আকাশত প্ৰৱেশ কৰি বালাকোট আক্ৰমণ কৰিছিল। বালাকোট হৈছে পাকিস্তানৰ খাইবাৰ পাখতুনখোৱা ৰাজ্যৰ এক স্থান, যি স্থানত সন্ত্ৰাসবাদীবোৰৰ বহু শিবিৰ আছিলে। সেই শিবিৰবোৰৰ পৰাই বিভিন্ন সন্ত্ৰাসবাদীয়ে ভাৰতবৰ্ষত প্ৰৱেশ কৰে আৰু বিগত সময়ত কুটাঘাত সংঘটিত কৰিছিল। আৰু সেই শিবিৰসমূহ ধ্বংস কৰাৰ উদ্দেশ্য আগত লৈ ভাৰতীয় বায়ুসেনাই 25 ফেব্ৰুৱাৰীৰ নিশা প্ৰৱেশ কৰিছিল পাকিস্তানত, আৰু পাকিস্তানত প্ৰৱেশ কৰি সেই সন্ত্ৰাসবাদীৰ শিবিৰবোৰ ধ্বংস কৰিছিল। উল্লেখযোগ্য যে তাৰে কিছুদিন পূৰ্বে, অৰ্থাৎ ফেব্ৰুৱাৰী 14 তাৰিখে কাশ্মীৰৰ পৰা পৰিচালিত সন্ত্ৰাসবাদী সংগঠন জৈছ এ মহম্মদৰ এজন সদস্য আদিল আহমদ দৰ তেওঁ আত্মঘাতী বোমা বিস্ফোৰণ কৰি পাকিস্তানৰ পুলৱামাত ভাৰতবৰ্ষৰ CRPFৰ অৰ্ধসামৰিক বাহিনীৰ 40 জন জোৱানক হত্যা কৰিছিল। ইয়াৰ প্ৰত্যুত্তৰ ভাৰতবৰ্ষই দিবই লাগিব। ভাৰতবৰ্ষ এখন সাৰ্বভৌম দেশ। ভাৰতবৰ্ষৰ অখণ্ডতাৰ ওপৰত ভাবুকিৰ সৃষ্টি কৰা এনে আক্ৰমণৰ ভাৰতবৰ্ষই বালাকোটৰ যোগেদি প্ৰত্যুত্তৰ দিছিলে। বালাকোটৰ সেই আক্ৰমণকো কিন্তু পাকিস্তানে এইবাৰৰ যি বিবৃতি, ৰাজনাথ সিঙৰ মন্তব্যৰ প্ৰত্যুত্তৰ তেওঁলোকে ডিনাই কৰিছে, তেওঁলোকে মানি লোৱা নাই। অনাগত সময়ত পাকিস্তানৰ পদক্ষেপ কি হয় বা পাকিস্তান এই দিশত কেনেদৰে আগবাঢ়ে, বিশ্ব মঞ্চত ভাৰতৰ বিৰুদ্ধে কেনেদৰে অভিযোগ দাখিল কৰে, সেয়া লক্ষণীয় হ'ব। বৰ্তমান পাকিস্তানৰ কিন্তু যি অৱস্থা, সেই অৱস্থা সংকটজনক। পাকিস্তান সংকটজনক অৱস্থাৰ মাজেদি পাৰ হৈ গৈছে। নতুনকৈ এখন চৰকাৰ গঠন হৈছে। পাকিস্তানৰ অৰ্থনৈতিক অৱস্থা শোচনীয়। পাকিস্তানৰ যি মূল্যবৃদ্ধি আকাশলংঘী হৈছেগৈ। 1 কিলো আটা 1 কিলো চাউলৰ কাৰণে পাকিস্তানী লোকসকলে হাহাকাৰ কৰিবলগীয়া হৈছে। তেনেস্থলত ভাৰতবৰ্ষৰ এই মন্তব্যৰ, ভাৰতবৰ্ষৰ এনে পদক্ষেপৰ পাকিস্তানে কি প্ৰত্যুত্তৰ দিয়ে বা কি পদক্ষেপ গ্ৰহণ কৰে লক্ষণীয় হ'ব। কিন্তু বিগত সময়ত যেতিয়াই ভাৰতবৰ্ষই পাকিস্তানৰ হাতত তথ্য প্ৰমাণ দাঙি ধৰিছিলে, সন্ত্ৰাসবাদী পাকিস্তানৰ ভূমিত আশ্ৰয় লৈ থকা বা আত্মগোপন কৰি থকাৰ সেই তথ্যসমূহক কিন্তু পাকিস্তানে কেতিয়াও গ্ৰহণ কৰা নাছিলে। পাকিস্তানে মানি লোৱা নাছিলে সন্ত্ৰাসবাদী বিভিন্ন, জৈছ এ মহম্মদ হওক, লস্কৰ এ তৈবা হওক, সেই সন্ত্ৰাসবাদী সংগঠনসমূহৰ শিবিৰ যে পাকিস্তানত আছিল এই কথা কেতিয়াও মানি লোৱা নাছিলে। আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত ভাৰতবৰ্ষৰ হাতত পাকিস্তানৰ ভূমিত প্ৰৱেশ কৰি ভাৰতবৰ্ষৰ শত্ৰুক নিঃশেষ কৰাৰ বাদে অন্য কোনো উপায় নাছিল। আৰু সেই কথাকে ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে বুজাব বিচাৰিছে নিজৰ মন্তব্যত। আৰু তেওঁ লগতে কৈছে ভাৰতবৰ্ষৰ এই যি শক্তি, সেই শক্তিক পাকিস্তানেও মৰ্মে মৰ্মে উপলব্ধি কৰিছে।